নমস্কাৰ মোৰ নতুন এটা ভিডিঅ'ৰ মাজলৈ মই সকলোকে স্বাগতম জনাইছোঁ আশা কৰোঁ আপোনালোক সকলো ভালে আছে আজিৰ এই ভিডিঅ'টোত পাঁচ হাজাৰ পাঁচশ পঞ্চাছটা পদৰ দ্বিতীয় মেধা তালিকাৰ প্ৰসংগত কিছু কথা আলোচনা কৰিছোঁ ভিডিঅ'টো আপোনালোকে স্কিপ নকৰিব সম্পূৰ্ণ শেষলৈকে চাব আৰু আপোনালোকৰ নিজৰ মতামতবোৰ মোৰ কমেণ্ট ছেকশ্যনত কমেণ্ট কৰি জনাবলৈ নাপাহৰিব লগতে মোৰ এই চেনেলটো এতিয়াও যদি ছাবস্ক্ৰাইব কৰা নাই আপোনালোকে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আগলৈও এনেধৰণৰ ভিডিঅ'বোৰ পাই থাকিবৰ বাবে এতিয়া আহিছোঁ ভিডিঅ'টোৰ মূল কথাখিনিলৈ আপোনালোক সকলোৱে যিসকলে পাঁচ হাজাৰ পাঁচশ পঞ্চাছটা পদত আবেদন কৰিছিলে ইতিমধ্যে সকলোৱে অৱগত যে প্ৰথম যি মেধা তালিকা আছিল পাঁচ হাজাৰ পাঁচশ পঞ্চাছটা পদৰ ইতিমধ্যে প্ৰকাশ পাইছিল আৰু তাৰপিছত তেওঁলোকে সেই মেধা তালিকা প্ৰকাশ কৰাৰ পিছত গ্ৰীভেঞ্চ দিছিলে পোন্ধৰ ষোল্ল আৰু ওঠৰ তাৰিখ ঊনৈছ তাৰিখে আৰু তাৰপিছত দ্বিতীয় মেধা তালিকাখনলৈ বহু অপেক্ষাৰে প্ৰাৰ্থীসকলে বাট চাই আছিলে আৰু বহুতে কমেণ্টত কমেণ্ট কৰিছিলে বা ফোন কৰি সুধিছিল যে দ্বিতীয় মেধা তালিকাখন কেতিয়া প্ৰকাশ পাব কিন্তু অনুমান কৰি ভিডিঅ'টো প্ৰস্তুত কৰা নাছিলোঁ এটা কাৰণতে কাৰণ এটা তেনেকুৱা নিৰ্দিষ্ট শুদ্ধ তথ্য নোপোৱাকৈ এটা ভিডিঅ' প্ৰস্তুত কৰিবলৈ অসুবিধা হয় আৰু তেনেকৈ বহুতখিনি ভিডিঅ' প্ৰস্তুত কৰিছিলোঁ যিখিনি আমি তথ্য পাইছিলোঁ আৰু তথ্য বিশেষকৈ নোপোৱাৰ বাবে ভিডিঅ' মই দিয়া নাছিলোঁ কেইবাদিনো পুনৰ আজি এই পাঁচ হাজাৰ পাঁচশ পঞ্চাছটা পদৰ দ্বিতীয় মেধা তালিকাৰ প্ৰসংগত ইতিমধ্যে মুখ্যমন্ত্ৰী মহোদয় স্পষ্টভাৱে প্ৰকাশ কৰিছে আৰু সেইফালৰ পৰা আমি আজি এই ভিডিঅ'টো প্ৰস্তুত কৰিছোঁ ইতিমধ্যে আপোনালোকে সেই বাইটটো যদি মন কৰে তেতিয়াহ'লে স্পষ্টকৈ গম পাব যে কালিলৈ বা পৰহিলৈ অৰ্থাৎ শুকুৰবাৰ আৰু শনিবাৰ এই দুটা দিনৰ ভিতৰতে পাঁচ হাজাৰ পাঁচশ পঞ্চাছটা পদৰ দ্বিতীয় মেধা তালিকাখন প্ৰকাশ হোৱাৰ সম্ভাৱনা আহি পৰিছে যিহেতু মুখ্যমন্ত্ৰী মহোদয়ে সংবাদ মাধ্যমৰ আগত তেওঁ প্ৰকাশ কৰিছে আৰু ইতিমধ্যে আপোনালোকে গম পাইছে যে অহা কাইলৈ অৰ্থাৎ শুকুৰবাৰে যিসকল এ ডি আৰ ইৰ প্ৰাৰ্থী আছিলে এ ডি আৰ ইৰ যিসকল আবেদনকাৰী তেওঁলোকৰ ফলাফল ঘোষণা কৰা হ'ব আৰু সেইটো ইতিমধ্যে এছ এল আৰ চিৰ ফালৰ পৰা ন'টিছযোগে তেওঁলোকে প্ৰকাশ কৰিছে গতিকে তেওঁলোকৰ ৰিজাল্ট কাইলৈ পাব্লিছ হোৱাৰ পিছতেই ডি ইৰ ফালৰ পৰা হয়তো পাঁচ হাজাৰ পাঁচশ পঞ্চাছটা পদৰ দ্বিতীয় মেধা তালিকাৰ সম্পৰ্কত হয়তো ন'টিছ জাৰি হ'ব আৰু হয়তো খুব সম্ভৱতঃ কালিলৈ ৰাতিলৈ ওলোৱাৰ সম্ভাৱনা আছে আৰু যদি কালিলৈ নোলায় তেতিয়াহ'লে নিশ্চয় শনিবাৰে ৰাতিৰ ভিতৰত হ'লেও দ্বিতীয় মেধা তালিকাখন প্ৰকাশ হোৱাৰ সম্ভাৱনা আহি পৰিছে আৰু ইতিমধ্যে আপোনালোক সকলোৱে জানে মুখ্যমন্ত্ৰী মহোদয় ইয়াৰ আগতেও তেওঁ প্ৰকাশ কৰিছিলে ফেচবুক লাইভৰ জৰিয়তে যে পোন্ধৰ তাৰিখৰ পৰা বিছ তাৰিখৰ ভিতৰত যিহেতু ডি ই এল পি ইউ পিৰ মানে মেধা তালিকা প্ৰকাশ পাব বুলি তেওঁ কৈছিলে আৰু তেতিয়া আমি সকলোৱে এটা কথা চিন্তা কৰিছিলোঁ যে যে ফাইনেল মেৰিট লিষ্টখন হয়তো পোন্ধৰ তাৰিখৰ পৰা বিছ তাৰিখৰ ভিতৰত প্ৰকাশ কৰাৰ কথা হয়তো মুখ্যমন্ত্ৰী মহোদয়ে প্ৰকাশ কৰিছে আৰু তাৰ আগতে দ্বিতীয় মেধা তালিকা প্ৰকাশ হ'ব বুলি আমি সকলোৱে অনুমান কৰিছিলোঁ আৰু যদিহে দ্বিতীয় মেধা তালিকাখন প্ৰকাশ হয় সেই দ্বিতীয় মেধা তালিকাতো কিছু বিসংগতি থাকিব পাৰে বা যিসকলৰ উইঠেল আহিব তেওঁলোকৰ বাবে আকৌ গ্ৰীভেঞ্চৰ ব্যৱস্থা ৰাখিব লাগিব গতিকে হয়তো দ্বিতীয় মেধা তালিকাখন প্ৰকাশ হোৱাৰ পিছত আকৌ দুই তিনিটা দিন হয়তো তেওঁলোকে গ্ৰীভেঞ্চৰ বাবে সময় দিব প্ৰাৰ্থীসকলক যিসকলৰ উইঠেল আহিব বা অন্যান্য কিবা বিসংগতি থাকিব আৰু সেই বিসংগতিখিনি পূৰ কৰাৰ পিছত হয়তো তেওঁলোকে এখন ফাইনেল মেৰিট লিষ্ট প্ৰকাশ কৰিব বুলি আমি নিশ্চিত হৈছিলোঁ কিন্তু বহুতে এনেকৈও ভাবি আছিল বা মেছেজত তেওঁলোকে মেছেজ কৰিছিলে যে ফাইনেল মেৰিট লিষ্ট এখনেই ওলাব দ্বিতীয় বা তৃতীয় কোনো তেনেকুৱা মেধা তালিকা প্ৰকাশ নকৰে বুলি তেনেকুৱা কিছুমান মেছেজ ভাইৰেল হৈ আছে আচলতে এইটো একেবাৰে ভুল তথ্য কাৰণ এখন মেধা তালিকা প্ৰকাশ কৰাৰ পিছতেই দি মানে ফাইনেল মেৰিট লিষ্টখন বিশেষকৈ শিক্ষা বিভাগৰ এল পি ইউ পিৰ ক্ষেত্ৰত কেতিয়াও গ্ৰহণযোগ্য নহয় কাৰণ বিভিন্ন হাজাৰটা সমস্যাৰে জৰ্জৰিত হৈ আছে এই পাঁচ হাজাৰ পাঁচশ পঞ্চাছটা পদৰ যি মেধা তালিকা সেই মেধাতালিকাত আমি যথেষ্ট বিসংগতি দেখা পাইছিলোঁ প্ৰথম মেধা তালিকাখনত আৰু সেইকাৰণেই বহুতখিনি তেওঁলোকে কুৱেৰিজ মানে দিছিলে প্ৰাৰ্থীসকলক তেওঁলোকৰ নিজৰ নিজৰ যিখিনি সমস্যা সেই সমস্যাখিনি তেওঁলোকে অৱগত কৰাবৰ বাবে গ্ৰীভেঞ্চৰ দিন ধাৰ্য কৰি দিছিলে গতিকে ঠিক তেনেকৈ দ্বিতীয় মেধা তালিকাখন প্ৰকাশ কৰাৰ পিছতো নিশ্চয়কৈ দুটা দিন বা তিনিটা দিন ডিভেঞ্চৰ বাবে ৰাখিব আৰু সেইখিনি কৰাৰ পিছত তেতিয়া হয়তো তৃতীয় মেধা তালিকাখন প্ৰকাশ পাব বা হয়তো ফাইনেল এখন মেধা তালিকা প্ৰকাশ হোৱাৰ সম্ভাৱনা থাকিব কিন্তু যিমান দূৰ ভাবোঁ যে দ্বিতীয় মেধা তালিকাখন প্ৰকাশ হোৱাৰ পিছতো আৰু এখন হয়তো তৃতীয় অস্থায়ী মেধা তালিকা প্ৰকাশ হোৱাৰ সম্ভাৱনাই প্ৰবল কাৰণ এখন বা দুখন মেৰিট লিষ্টৰ পিছতে যে এখন ফাইনেল মেধা তালিকা প্ৰকাশ পাব সেইটো সম্ভৱ নহয় যিহেতু কথাখিনি মই অৱগত কৰিছোঁৱেই বিভিন্ন ধৰণৰ সা সমস্যা আছে আৰু বিশেষকৈ এন আৰ এছ ডিল প্ৰাৰ্থীসকলৰ যিখিনি সমস্যা আছে সেই সমস্যাখিনিও মানে এই পাঁচ হাজাৰ পাঁচশ পঞ্চাছটা পদত যথেষ্ট ভূমিকা পালন কৰিছে গতিকে তেওঁলোকৰ যিখিনি ইউডাইচকে আদি কৰি যি দহটামান ডকুমেণ্টছ তেওঁলোকে ছাবমিট কৰিব লগা হৈছিল সেই দহটা ডকুমেণ্টছৰ কিবা এটা নহয় কিবা এটা ডকুমেণ্টছ সকলোৰে ক্ষেত্ৰত চৰ্টেজ আছিলে আৰু সেইখিনি ফুলফিল কৰিবৰ কাৰণে তেওঁলোকক গ্ৰীভেঞ্চ দিছিলে আৰু এনেকৈ দ্বিতীয় মেধাটালিকাখন প্ৰকাশ হোৱাৰ পিছতো বহুতখিনি তেনেকুৱা প্ৰাৰ্থী থাকিব যিসকল প্ৰাৰ্থীৰ নেকি হয়তো এটা বা দুটা ডকুমেণ্টছৰ কাৰণে হয়তো তেওঁলোকৰ নামটো উইথেলত থাকিব পাৰে গতিকে সেইখিনি সংশোধন কৰাৰ পিছতহে এখন ফাইনেল মেধাতালিকা প্ৰকাশ কৰিব পাৰিব ডি ই আৰু ইতিমধ্যে আপোনালোকে এইটোও জানে যে জি টি আৰু পি জি টি সকলৰ যি মেধা তালিকা পোন্ধৰ তাৰিখৰ ভিতৰত প্ৰকাশ পাব বুলি কৈছে আৰু সেই মেধা তালিকা প্ৰকাশ হোৱাৰ পিছত ইটিএম ইতিমধ্যে যদিও ন'টিছ পাব্লিছ কৰিছে যে জি টি আৰু পি জি টিত নাম থকা প্ৰাৰ্থীসকলে এল পি ইউ পিত নামটো উদ্ধ কৰিব লাগে কিন্তু তেওঁলোকে কৰা নাই বৰ্তমানলৈকে যিহেতু তেওঁলোকৰ ফাইনেল লিষ্টখন প্ৰকাশ পোৱা নাই আৰু ইতিমধ্যে যিখিনি অভাৰলেপিঙৰ ক্ষেত্ৰত গুৰুত্ব দিছে চৰকাৰে আৰু যি জাননী তেওঁলোকে প্ৰকাশ কৰিছে সেই জাননীখনৰ পৰাও আমি এটা কথা স্পষ্ট হৈছিলোঁ যে যিখিনি স্পেচিয়েল ৰিক্ৰুইটমেণ্ট ড্ৰাইভৰ জৰিয়তে যিখিনি ৰেগুলাৰাইজ হৈ গ'ল আৰু তেওঁলোকৰ যদি নাম এই পাঁচ হাজাৰ পাঁচশ পদত আছিলে তেতিয়াহ'লে তেওঁলোকেও নামটো উদ্ধ্ৰ কৰিব লাগিব বুলি তেওঁলোককো এখন ন'টিছ প্ৰকাশ কৰিলে আৰু তেওঁলোকে ইতিমধ্যে সেই কামখিনি তেওঁলোকৰ চলি আছে যিহেতু তেওঁলোকৰ কোনো এটা নিৰ্দিষ্ট দিন ধাৰ্য কৰি দিয়া নাছিলে বৰ্তমানেও তেওঁলোকে উদ্ধ্ৰ কৰাৰ সুবিধাটো পাই আছে গতিকে এনেবোৰ কথা আমি বিশ্লেষণ কৰি চালে আমি এটা কথা অনুমান কৰিব পাৰোঁ যে ফাইনেল মেৰিট লিষ্টখন সকলোৰে শেষত মানে প্ৰকাশ পাব অৰ্থাৎ তাৰ আগত যে আৰু দুখন মেধা তালিকা প্ৰকাশ পাব সেইটো নিশ্চিত হৈ পৰিছে গতিকে কাইলৈ বা পৰহিলৈ যদি প্ৰথম মেধা তালিকাখন প্ৰকাশ কৰে আৰু তাৰ যেতিয়া দুটা দিন বা তিনিটা দিন তেওঁলোকে গ্ৰিভেঞ্চৰ বাবে ব্যৱস্থা ৰাখিব আৰু তেতিয়া পোন্ধৰ তাৰিখ বা ষোল্ল তাৰিখে হয়তো তৃতীয়খন মেধা তালিকাও হয়তো প্ৰকাশ কৰি দিব পাৰে যিহেতু জি টি পি জি টিৰ ৰিজাল্টটো পাব্লিছ হ'ব আৰু সেই তৃতীয় মেধা তালিকাখন প্ৰকাশ কৰাৰ পিছতহে হয়তো বিছ তাৰিখৰ ভিতৰত তেওঁলোকে ফাইনেল মেধা তালিকাখন প্ৰকাশ কৰিবলৈ সক্ষম হ'ব গতিকে এইখিনি কথা আজি মই ভিডিঅ'টোত আগবঢ়ালোঁ আৰু এইকেইদিন মই ভিডিঅ' দিয়া নাছিলোঁ কাৰণ তেনেকুৱা বিশেষ মানে খবৰ পোৱা নাছিলোঁ বিভিন্ন ধৰণৰ উৰা বাতৰি কিছুমান পাই আছিলোঁ যাৰ ফলত নেকি সেই টপিকবিলাক লৈ ভিডিঅ' প্ৰস্তুত কৰিবলৈ কিছু অসুবিধা হয় গতিকে এটা নিৰ্দিষ্ট তথ্য নোপোৱালৈকে ভিডিঅ' দিবলৈ অসুবিধা গতিকে আজি এই তথ্যখিনি গম পোৱাৰ পিছত মই ভিডিঅ'টো প্ৰস্তুত কৰিছোঁ আপোনালোকৰ সকলোৰে বাবে ভিডিঅ'টো যদি আপোনালোকৰ ভাল আপোনালোকে যদি সহায় হৈছে বুলি ভাবিছে তেতিয়াহ'লে লাইক কৰিব আৰু আপোনালোকৰ লগৰ সকলো বন্ধুবৰ্গলৈ শ্বেয়াৰ কৰি দিব ধন্যবাদ